আজি আমাৰ ঘৰত নাম পাতিছে এতিয়া নাম আৰম্ভ হৈছে নাম গাই আছে আয়তী সকলে আহি আৰু আহিবলৈ বাকী আছে লাহে ধীৰে আহি থাকিব আৰু গ্ৰাম ফ্লৰত পাতিছোঁ এইবাৰ নাম লাঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে এয়া সকলোৱে সকলোৱে লাঞ্চৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে এয়া এয়া সকলোৱে প্ৰিপেয়াৰ কৰি আছে এইবাৰ গ্ৰাউণ্ড ফ্লৰত পাতিছোঁ আমি নাম Thanks for watching.